Hello, Lagapur. Nangtang mani ko ang niman sa kidaan video pinge sa wao kasi rin bray ko na ko sa siyan daba ya sa kalama nangtang mani ba kasi iba masayin donga arang buo masayin donga nangtang mani ang ni blog ko dinin blog ko mo sang mani bla sub sa siyan ay lang de aro siyan ay loy sa ba pro kita matay on na na subscribe ram like share comment kalam man jabay na bondo man video ko lap na logo ko mo notun video loy sa katong janalo akakuro apna ko sa pe falay sa ময়ো ভালে আছো আজিৰ নতুন ভিডিঅ'টো আপোনালোকে যদি ভাল লাগে তেনেহ'লে একাট লাগি চাব আৰু যদি কোনোবা নতুন হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব লাইক শ্বেয়াৰ কমেণ্ট কৰিব তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ মই এতিয়াহে চাহটো লৈছোঁ মানে আজি দেৰিকৈ উঠিছোঁ সেইকাৰণে অলপ দেৰি হ'ল মোৰ চাহ খোৱাটো এতিয়া মই চাহখিনি খাই লওঁ তাৰপিছতে বাকী গোটেই কামখিনি কৰিম আৰু আজি এইখিনি কাপোৰ এসপ্তাহৰ আছে সেইটো আজি ধুম মানে ছানডে হ'লে ধুম বুলি ৰখি আছিলোঁ তো আজি ধুম আৰু বহুত কাম হ'ব আজি কালি আহোঁতে বজাৰ পৰা লৈ আহিছিলোঁ মই আটা নাছিল আটা শেষ হৈছে সেইটো কাৰণে আটা আৰু চাৰ্ভ লৈ আহিলোঁ আৰু খোৱা বস্তু লৈ আহিছোঁ সেয়া আটাৰ লগত ফ্ৰী পাইছে মানে কি কয় এইটো নিমখ হয় সেয়া লগত পাইছোঁ এতিয়া মই ৰুমটো চাফা কৰাৰ আগতে কাপোৰখিনি ভিজাই থৈ আহোঁ যিকৈছে আপোনাৰ লাগ্ৰাছে আমি মানে ইনছে নখ চাফা খালাম পিন্ধিছেই
এতিয়া মোৰ মানে ৰুম ক্লিনিংখিনি হ'ল, এতিয়া কাপোৰ ধুব লগা আছে। এতিয়া মোৰ কাম শেষ হ'ল, এতিয়া খালে পেট পূজা কৰিব লগা আছে। গা পা ধুই মেলি এতিয়াহে মই গাখীৰ গৰম কৰিবলৈ লৈছোঁ। এয়া চাওক, গাখীৰটো গৰম কৰি আছোঁ মই। ৰাতিপুৱা গাখীৰ ৰাখি থোৱাটো গৰমে কৰা নাছিল, এতিয়াহে গৰম কৰি লৈছোঁ। আৰু এয়া চাওক, মেগীটো মই বইল কৰি ল'ম আগতে, তাৰপিছতহে ভাজিম। আঙা মেগীকে সদায় ৰুগ্ৰ নালাগে আৰু না। মটৰ আৰু গাজৰ কাটি ল'লোঁ, আৰু এইফালে মেগীটো বইল কৰি থৈছোঁ। আৰু এয়া বিলাহী, পিঁয়াজ, জলকীয়া কাটি ল'লোঁ। এতিয়া হৈ গ'ল মোৰ ৰেডি। এয়া কেৰাহীটো বহাই ল'লোঁ। দিনের ভিডিও বেখিনি লমা নোমন আপনি ভিডিওকে জবজাসে নেন থাকায় গোজনে থাকায়। তো আজের ভিডিওটা সেখানে আসিল, আপনার মর ভিডিওটা হেকর লগে সরকার বহত বহত ধন্যবাদ। বাই বাই।